নমস্কাৰ, এই মুহূৰ্তত আজি ৰিপৰ আহি পৰিছে কেইবাটাও বৃহৎ ডাঙৰ ব্ৰিক ব্ৰেকিং নিউজখনৰ লাইভ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জনতা ভৱনৰ পৰা সংবাদ মেল পাতি ধাৰাবাহিক ঘোষণা কৰিছে সমগ্ৰ অসমবাসীৰ বাবে। প্ৰত্যেকটো ঘোষণা যাম, কিন্তু ইটোৰ পিছত সিটো ধামাকা ধামাকা ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে লাইভ যোগে, যিহেতু সংবাদ মেল পাতিছে আৰু সংবাদ মেল যোগে এই কথা সম্পূৰ্ণ জনাইছে। প্ৰথম ঘোষণাটো এই মুহূৰ্তত আপোনালোকক জনাইছোঁ, তাৰপিছত প্ৰত্যেকটো ঘোষণা এটা এটা কৰি জনাবলৈ চেষ্টা কৰিম। প্ৰথম ঘোষণাটো ইয়াত জনাইছোঁ, মাইক্ৰ' ফাইনেন্সৰ ঋণ লোৱা মহিলাসকলে এক মুহূৰ্তত আজি ৰাতিপুৱাই বাম্পাৰ ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লাইভ যোগে। কি ঘোষণা কৰিছে তাৰ লগতে আছে আৰু ডাঙৰ ডাঙৰ ঘোষণা যিহেতু কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। ইয়াত কৈছে শীঘ্ৰেই দ্বিতীয় কিস্তিৰ ঋণ প্ৰদান কৰি আৰম্ভ কৰিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। আৰু আজি ৰাতিপুৱা লাইভ যোগে বৃহৎ ডাঙৰ প্ৰথমটো সৰ্ববৃহৎ ডাঙৰ ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে, আৰু শীঘ্ৰে দ্বিতীয় কিস্তিৰ ঋণ প্ৰদান আৰম্ভ কৰিব হিমন্ত বিশ্ব শৰ্মাই। এই কথা জনাইছে আৰু আজি ৰাতিপুৱাই সংবাদমেলৰ যোগে সৰ্বাধিক 20,000 টকা পৰ্যন্ত প্ৰদান কৰা হ'ব ঋণ লোৱা মহিলাসকলক। প্ৰত্যেকগৰাকীকে ইতিমধ্যে 20,000 টকাকৈ প্ৰদান কৰিব হিমন্ত বিশ্ব শৰ্মাই। এই কথা আজি ৰাতিপুৱা জনাইছে। আৰু 90 দিনৰ ভিতৰত NPA নোহোৱা মহিলাই লাভ কৰিব ধন। আৰু এটা বহুতে ডাঙৰ ঘোষণা কৰিছে অসমৰ মুখ্যমন্ত্ৰী, যিহেতু 90 দিনৰ ভিতৰতে NPA নোহোৱা মহিলাই লাভ কৰিব ধন। আৰু ইনচেনটিভ হিচাপে 20,000 পৰ্যন্ত ধন প্ৰদান কৰিব মহিলাসকলক। এই কথা জনাইছে আজি ৰাতিপুৱা ৰাজ্যৰ মুখ্যমন্ত্ৰী। আৰু অনাদৰ হৈ থকা ধন বেংকত প্ৰদান কৰিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। আৰু দ্বিতীয় কিস্তিৰ বাবে ইতিমধ্যেই পুঁজি আবণ্টন দিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। তৃতীয় পৰ্যায়ত NPA হোৱা মহিলাসকলক প্ৰদান কৰা হ'ব ধন। আৰু মাইক্ৰ' ফাইনেন্সৰ ঋণ লোৱা মহিলাসকলে এই সৰ্ববৃহৎ ডাঙৰ ঘোষণা ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। পাছৰটো আছে বাম্পাৰ ঘোষণা। পাছৰটো বৃহৎ ডাঙৰ ঘোষণা হিমন্ত বিশ্ব শৰ্মাই কৈছে, আপুনি এই মুহূৰ্তত, আজি আৰু এই মুহূৰ্তত 3টা কাম কৰিলে নহ'ব, আপুনি বিপদত পৰিব, আৰু যদি কৰে আপুনি লাভান্বিত হ'ব বুলি কৈছে। 3টা কাম নকৰিলে আপুনি লাভ নকৰিব চৰকাৰী ধন। এই মুহূৰ্তত এটা বৃহৎ ডাঙৰ, যিহেতু চৰকাৰে লাখ লাখ টকা মুকলি কৰিবলৈ গৈছে, লগতে নতুন আঁচনি আনিছে, যি আঁচনি অন্তৰ্ভুক্ত আপুনি কৰিবলৈ গৈছে, কিন্তু 10 লাখ, 8 লাখ, 20 লাখ লোকক অন্তৰ্ভুক্ত কৰিব। আপুনি এই 3টা কাম এতিয়াই কৰি লওক, নহ'ব আপুনি বিপদত পৰিব। প্ৰথমতে আপুনি বিপদত পৰিব এই 3টা কাম নকৰিলে PM কিষাণৰ ক্ষেত্ৰত। ইয়াত কৈছে PM কিষাণ হিতাধিকাৰীলৈ জৰুৰী নিৰ্দেশনা হিমন্ত বিশ্ব শৰ্মাৰ। লগতে কৈছে PM কিষাণ হিতাধিকাৰী সংযুক্তকৰণ কৰিব লাগিব আধাৰ। এই কথা স্পষ্টভাৱে জনাইছে চৰকাৰৰ ফালৰ পৰা। শীঘ্ৰে আধাৰ সংযোগ কৰি সম্পূৰ্ণ কৰিব লাগিব EKYC কাম। আপুনি EKYC কাম যদি নকৰে তেন্তে আপুনি চৰকাৰৰ পৰা কোনো টকা লাভ কৰিবলৈ আপোনাৰ বেংক একাউণ্টত সম্পূৰ্ণ নহ'ব। হিতাধিকাৰী নিজৰ নামত থকা ভূমি সম্পৰ্কীয় নথি সংলগ্ন কৰাৰ নিৰ্দেশ ইতিমধ্যে দিছে কৰ্তৃপক্ষৰ ফালৰ পৰা। মুকলি কৰা হৈছে বিশেষ হেল্পলাইন নম্বৰ, এই কথা জনাইছে। আৰু লগতে কৈছে নথি সম্পৰ্কীয় কোনো অসুবিধাৰ সন্মুখীন হ'লে ফোন কৰক এই নম্বৰত। এটা বহুতে ডাঙৰ খবৰ আহিছে, এটা বহুতে ব্ৰিক ব্ৰেকিং আহিছে। আৰু লগতে কৈছে 03612800213 নম্বৰ দিব সমস্যাৰ সমাধান, এই কথা এটা বহুতে ডাঙৰ ঘোষণা। পাছৰটো বৃহৎ ঘোষণা হিমন্ত বিশ্ব শৰ্মা চৰকাৰে ইতিমধ্যে লাইভ সংবাদ মেল যোগে প্ৰেছ মিট পাতিছে আৰু 10 লাখ পৰিয়ালে লাভ কৰিব ৰেচন কাৰ্ড। লগতে বাম্পাৰ সুবিধা দিছে ৰাজ্যৰ 10 লাখ পৰিয়াললৈ। বৃহৎ ডাঙৰ সৰ্ববৃহৎ ঘোষণা হিমন্ত বিশ্ব শৰ্মাৰ। দুৰ্গা পূজাৰ পাছত ৰেচন কাৰ্ড প্ৰদান কৰিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। ৰেচন কাৰ্ড নথকা পৰিয়াললৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা এই মুহূৰ্তত। লগতে 50 লাখ হিতাধিকাৰীৰ নামত বিনামূলীয়াকৈ চাউল যোগান ধৰিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। ৰাজ্যৰ 10 লাখ পৰিয়ালে নতুনকৈ লাভ কৰিব বিনামূলীয়া ৰেচন কাৰ্ড, এই কথা জনাইছে মুখ্যমন্ত্ৰীয়ে। দুৰ্গা পূজাৰ পাছত ৰেচন কাৰ্ড প্ৰদান কৰিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। এই লাইভ যোগে স্পষ্ট ঘোষণা হিমন্ত বিশ্ব শৰ্মাৰ এই মুহূৰ্তত। আৰু লগতে 50 লাখ হিতাধিকাৰীৰ নামত বিনামূলীয়া চাউল যোগান ধৰিব হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। আৰু আজি পাছৰ আজি দিনটোৰ বাম্পাৰ বৃহৎ ডাঙৰ খবৰ, আজি দিনটোৰ মূল খবৰটো আহি পৰিছে এই মুহূৰ্তত চৰকাৰী কৰ্মচাৰীসকলৰ বাবে অপেক্ষা অন্ত পৰিল। ইতিমধ্যে আজি পাব লাখ লাখ চৰকাৰী কৰ্মচাৰী ডিয়াৰনেছ বাৰ্তা সম্পূৰ্ণ ইতিমধ্যে আপডেট আহি পৰিল। অৱশেষত ইতিমধ্যে সেই দিনটো আহি পৰিল চৰকাৰী কৰ্মচাৰীসকলৰ বাম্পাৰ বৃদ্ধি, বাম্পাৰ মুকলি কৰি দিলে চৰকাৰী কৰ্মচাৰী DA বাৰ্তা। এই মুহূৰ্তৰ প্ৰথম খবৰটো জনাইছোঁ এক ব্ৰিক ব্ৰেকিং নিউজ, কিয়নো অৱশেষত ঘোষণা হ'ল চৰকাৰী কৰ্মচাৰীসকলৰ বাবে বৃহৎ ডাঙৰ খবৰ। মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰি কৰ্মচাৰী ডিয়াৰনেছ ভাত্ৰা বৃদ্ধিৰ সিদ্ধান্ত লোৱা হৈছে। 30 ছেপ্টেম্বৰত নতুন ডিয়াৰনেছৰ ভাত্ৰা সংযোজন কৰাৰ পিছত উপলব্ধ হ'ব দৰমহা। এইবাৰ মুঠ 4% বৃদ্ধি হৈছে চৰকাৰী কৰ্মচাৰী দৰমহা। ইতিমধ্যে 28 ছেপ্টেম্বৰ কেবিনেট বৈঠকত ইতিমধ্যে চৰকাৰে নিজৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এই কথা ঘোষণা কৰিছে। আৰু এই অধিসূচনা সেইদিনা সন্ধিয়া জাৰি কৰা হয়। আৰু এই পৰ্যন্ত লাভ কৰা তথ্য অনুসৰি ইতিমধ্যে এই কেবিনেট বৈঠকৰ অধ্যক্ষতাত ইতিমধ্যে চৰকাৰে কৰ্মচাৰীসকলৰ এই ঘোষণা কৰিছে বাম্পাৰ ঘোষণা। সপ্তম দৰমহা আয়োগৰ অধীনত দৰমহা লোৱা
চৰকাৰী কৰ্মচাৰীসকলৰ ডিয়াৰনেছ ভাত্ৰা বৃদ্ধি হ'ব আৰু কৰ্মচাৰীসকলৰ বৃদ্ধি 2022ৰ 1 জুলাই কাৰ্যকৰী বুলি বিবেচিত কৰা হৈছিল আৰু ইতিমধ্যে ইয়াৰ দ্বাৰা কৰ্মচাৰীসকলৰ 38% অধিকাৰত দৰমহা বৃদ্ধি হ'ব বুলি এক বাম্পাৰ খবৰ আহি পৰিছে আমাৰ হাতত। পাছৰটো খবৰ, অসম আৰক্ষীৰ ইতিমধ্যে মুখ্য সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই এটা বৃহৎ ডাঙৰ মন্তব্য কৰিছে, মুছলমানৰ মনত আঘাত দিয়া কাম নকৰিব, এই আঘাত দিয়া কামত লিপ্ত নহ'ব DGP ভাস্কৰ জ্যোতি মহন্ত। লগতে কৈছে যে ইছলাম মানে শান্তিৰ প্ৰতীক বুলি অভিহিত আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তৰ এই মুহূৰ্তত এটা বৃহৎ মন্তব্য কৰিছে ৰাজ্যৰ ইতিমধ্যে আৰক্ষী সঞ্চালক প্ৰধানগৰাকী ভাস্কৰ জ্যোতি মহন্তই। লগতে কৈছে ইছলাম ধৰ্মী মনত আঘাত দিয়া কাম লিপ্ত হ'ব নালাগে অন্য ধৰ্মৰ লোক। লগতে আছে আল্লাহ শান্তিৰ দেৱদূত। পাকিস্তান আৰু বাংলাদেশৰ উগ্ৰবাণীক অসমৰ মুছলমানে কোনোদিনে স্থান নিদিয়ে বুলি উল্লেখ কৰিছে DGP ভাস্কৰ জ্যোতি মহন্তই। আৰু আমি যিমান জেহাদী ধৰিছোঁ প্ৰতিটো খবৰ আমাক মুছলমানে দিছে, এই মুহূৰ্তত প্ৰশংসা কৰিছে অসমৰ মুছলমান সমাজসকলক, কিয়নো ইতিমধ্যে আজিলৈকে যিমানখিনি জেহাদী অসমত ওলাইছে, যিমান জেহাদী অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে, প্ৰত্যেকজন জেহাদীৰ ইতিমধ্যে যি তথ্য সেই তথ্য আৰক্ষীক দিছে মুছলমান লোকেহে, এই কথা জনাইছে ৰাজ্যৰ DGP ভাস্কৰ জ্যোতি মহন্তই। কোনো মাদ্ৰাছাত নতুনকৈ ইছলাম এতিয়া ইমাম আহিলে আমাক মুছলমান লোকসকলে তাৎক্ষণিকভাৱে অৱগত কৰে বুলি প্ৰশংসা কৰিছে DGP। আৰু লগতে অসমৰ বেছিভাগ মাদ্ৰাছাতে ভালদৰে চলি আছে বুলি স্বীকাৰ DGP গৰাকীৰ। আৰু এইখন অসমত মুছলমানে বৰগীতো গায় বুলি কৈছে, এইখন এখন শান্তিৰ মুছলমান আছে আৰু এই তেওঁলোকে ইতিমধ্যে বৰগীতো গায় বুলি উল্লেখ কৰিছে। তেনে মুছলমান থকা অসমত আল কায়দা সোমাব নোৱাৰে বুলি এক স্পষ্ট ঘোষণা ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান DGP ভাস্কৰ জ্যোতি মহন্তৰ। এনেকুৱা এখন অসম অল কায়দাৰ স্থান নাই বুলি উল্লেখ কৰিছে। অল কায়দা সম্পৰ্কে আমি যিমান খবৰ পাইছোঁ সকলো মুছলমানৰ পৰা পাইছোঁ বুলি উল্লেখ কৰিছে। লগতে সোনতলি এক বিশেষ অনুষ্ঠানত এই ঘোষণা ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্ত আৰু ইতিমধ্যে মুছলমান লোকৰ কোনো আঘাত হোৱাকৈ কোনো কথা ক'বলৈ হাক দিছে অসমৰ ৰাইজক। আকৌ ভাইৰেল হৈছে ইতিমধ্যে জুবিন গাৰ্গৰ এটা প্ৰেছ মিট। ইতিমধ্যে নগাঁৱত আহিছিল জুবিন গাৰ্গ হোটেল মুকলি কৰিবলৈ। এই মুহূৰ্তত জুবিন গাৰ্গক সোধা হ'ল এনে প্ৰশ্ন, ইয়াত কৈছে যে আলফাত গৈ লাভ নাই, আলফালৈ গ'লে আকৌ ঘূৰি আহিব লাগে। নগাঁৱত হোটেল মুকলি কৰি এক বৃহৎ মন্তব্য ইতিমধ্যে জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ। নগাঁও চহৰত আজিৰ পৰা মুকলি হ'ল ঋষিৰাজ হোটেল নামৰ এখন হোটেল, অভিজাত হোটেল এণ্ড ৰেষ্টুৰেণ্ট। আৰু ইতিমধ্যে চহৰখনৰ পানীগাঁও চাৰিআলিত আজি এই আধুনিক হোটেলখন উদ্বোধন কৰে জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ, ধিং এক্সপ্ৰেছ খ্যাত প্ৰতিভাৱান খেলুৱৈ হিমা দাস, বিশিষ্ট অভিনেতা যতীন বৰা, কণ্ঠশিল্পী কৃষ্ণমণি নাথে আৰু জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গৰ লগতে উপস্থিত বিশিষ্ট অতিথিসকলে ঋষিৰাজ হোটেল গ্ৰাহকৰ চাহিদা পূৰণ কৰি সকলো দিশত সফলতা লাভ কৰিব সক্ষম হ'ব বুলি আশা প্ৰকাশ কৰে। আৰু আনহাতে শিল্পী জুবিন গাৰ্গে ঋষিৰাজ হোটেলৰ এটি ৱেবছাইটতো মুকলি কৰে। ঋষিৰাজ হোটেলৰ পৰিচালনা সঞ্চালক তথা সমাজকৰ্মী নৱনীতা হৈকে আমন্ত্ৰিত অতিথিসকলক আদৰণি জনোৱাৰ লগতে 2007ৰ এক পৰিকল্পনা কৰা ঋষিৰাজ হোটেল আজি মুকলি কৰিবলৈ পাই নথৈ আনন্দিত হোৱা বুলি মন্তব্য কৰিছে। আৰু কিছু ব্যতিক্ৰমী চিন্তাৰ আৰম্ভ হোৱা এই হোটেলখন ৰাইজে আকোৱালি ল'ব বুলি পৰিচালনা সঞ্চালকগৰাকীয়ে উল্লেখ কৰিছে। লগতে ইতিমধ্যে এই কথা উল্লেখ কৰিছে আৰু উদ্বোধনী নগাঁও জিলাৰ উপায়ুক্ত নৰেন্দ্ৰ কুমাৰ শ্বাহ, হোটেলখনৰ নিৰ্মাণ কাৰ্যত জড়িত আকিয়াটেক ঋতুল শৰ্মা আৰু কল্পনা শৰ্মাৰ লগতে সহযোগিতা আগবঢ়োৱা গাৰ্গী শৰ্মা আৰু অশোক আচাৰ্যক হোটেল কৰ্তৃপক্ষে সম্বৰ্ধনা জ্ঞাপন কৰে।